কল্পনা কৰকচোন আপুনি আজি কলেজত BA, BCom বা BBA ৰ প্ৰথম বৰ্ষত নামভৰ্তি কৰিলে 4 বছৰ পিছত ডিগ্ৰী লৈ ওলাই আহিল কিন্তু আপুনি যি চাকৰিৰ বাবে পঢ়িছিল সেই চাকৰিটোৱে পৃথিৱীৰ পৰা নাইকিয়া হৈ গ'ল এয়া কোনো সায়েন্স ফিকশন নহয় এয়া হৈছে আৰ্টিফিশিয়াল ইন্টেলিজেন্স যুগৰ এক বাস্তৱতা আৰু এই বাস্তৱতাক উপলব্ধি কৰিয়ে বিশ্বৰ দ্বিতীয় বৃহত্তম অৰ্থনীতি চীনে এটা অভূতপূৰ্ব সিদ্ধান্ত লৈছে তেওঁলোকে একেলগে 12200টা ইউনিভাৰ্চিটি ডিগ্ৰী প্ৰগ্ৰাম বন্ধ কৰি দিলে হয় আপুনি ঠিকই শুনিছে 12000ৰো অধিক ডিগ্ৰী চীনে অপ্ৰয়োজনীয় বুলি ঘোষণা কৰিছে প্ৰশ্নটো হ'ল চীনে এনে এটা ডাঙৰ সিদ্ধান্ত কিয় ললে আৰু ভাৰতেও এদিন একেই পথ অনুসৰণ কৰিব নেকি যদি কৰে তেন্তে অসমৰ লাখ লাখ শিক্ষাৰ্থীৰ ভৱিষ্যত কি হ'ব আজিৰ এই ডকুমেণ্টাৰীত আমি তথ্য গৱেষণা আৰু বাস্তৱ উদাহৰণৰ আধাৰত এই গুৰুত্বপূৰ্ণ প্ৰশ্নৰ উত্তৰ বিচাৰিম ভিডিঅটো শেষলৈকে চাব কাৰণ হয়তো এই ভিডিঅটোৱে আপোনাৰ কেৰিয়াৰৰ দিশ সলনি কৰিব পাৰে নমস্কাৰ নামামি ব্ৰেইন একাডেমীৰ আন এক ৰিসাৰ্চ বেসড ডকুমেণ্টাৰীলৈ মই সাগৰিকা পুষ্পানন্দই আপোনালোকক আন্তৰিক স্বাগতম জনাইছো আমি সদায় বিশ্বাস কৰোঁ শিক্ষা মানে কেৱল ডিগ্ৰী নহয় শিক্ষা মানে হৈছে ভৱিষ্যতৰ বাবে নিজকে প্ৰস্তুত কৰা আজি আমি আলোচনা কৰিম চীনৰ শিক্ষা ব্যৱস্থাৰ এই ঐতিহাসিক সিদ্ধান্তৰ আঁৰৰ বিজ্ঞান AI যুগত ডিগ্ৰীৰ ভৱিষ্যত আৰু ভাৰত তথা অসমৰ যুৱ প্ৰজন্মই এতিয়া কি কৰা উচিত 2026 চনৰ জুন মাহত চীনে নিজৰ শিক্ষা ব্যৱস্থাত এক বৃহৎ সংস্কাৰ আৰম্ভ কৰিলে তেওঁলোকে 12200টা আন্ডাৰগ্ৰেজুৱেট ডিগ্ৰী প্ৰগ্ৰাম বন্ধ কৰি দিলে তাৰ ঠাইত আৰম্ভ কৰিলে 10200টা নতুন ডিগ্ৰী প্ৰগ্ৰাম এইবোৰ কি জানেনে আৰ্টিফিশিয়াল ইন্টেলিজেন্স ৰবটিক্স Semiconductor টেকনলজি কোৱান্টাম কম্পিউটিং এডভান্সড ম্যানুফেকচাৰিং এম্বয়ডাৰ্ড ইন্টেলিজেন্স আৰু ইন্ডাষ্ট্ৰি 5.0 সম্পৰ্কীয় বহু নতুন বিষয় প্ৰশ্ন হ'ব পাৰে চীনে এনে কিয় কৰিলে কাৰণ চীনৰ কোম্পানীবোৰে এটা ডাঙৰ অভিযোগ কৰিছিল তেওঁলোকৰ ওচৰত চাকৰি আছিল কিন্তু দক্ষ মানুহ নাছিল আনহাতে হাজাৰ হাজাৰ গ্ৰেজুৱেটে ডিগ্ৰী লৈও চাকৰি বিচাৰি ফুৰিছিল অৰ্থাৎ ডিগ্ৰী আছিল স্কিল নাছিল এতিয়া আমি অলপ ভাৰতলৈ উভতি আহোঁ এটা তথ্য শুনি হয়তো আপুনি আচৰিত হ'ব ইণ্ডিয়া স্কিলছ ৰিপৰ্ট অনুসৰি দেশৰ মাত্ৰ প্ৰায় 56% গ্ৰেজুৱেটেহে ইণ্ডাষ্ট্ৰি ৰেডি অৰ্থাৎ প্ৰায় আধাতকৈ অধিক শিক্ষাৰ্থী ডিগ্ৰী লৈ ওলাই আহিছে কিন্তু চাকৰিৰ বাবে প্ৰয়োজনীয় স্কিল নাই ইফালে AI ইঞ্জিনিয়াৰ মেচিন লাৰ্নিং স্পেচিয়েলিষ্ট সাইবাৰ সিকিউৰিটি এক্সপাৰ্ট ডাটা এনালাইষ্ট AI কন্টেন্ট ষ্ট্ৰেটেজিষ্ট এইবোৰ ক্ষেত্ৰত চাকৰি বাঢ়ি গৈছে কিন্তু ৰুটিন অফিচ ৱৰ্ক বেসিক ডাটা এন্ট্ৰি সিম্পল ট্ৰান্সলেচন বেসিক ৰিপৰ্ট ৰাইটিং এইবোৰ কাম AI ইতিমধ্যে কৰিবলৈ আৰম্ভ কৰিছে এইখিনিতে আৰম্ভ হৈছে নতুন যুগ ইয়াৰ অৰ্থ এইটো নেকি BA BCom BBA এই ডিগ্ৰীবোৰৰ কোনো মূল্য নাই একেবাৰে নহয় এইটো বুজাটো অতি গুৰুত্বপূৰ্ণ সমস্যা ডিগ্ৰীত নহয় সমস্যা হৈছে ডিগ্ৰীৰ লগত স্কিল নথকা এজন BCom ষ্টুডেণ্টে যদি AI টুলছ ডাটা এনালাইটিক্স এক্সেল অটোমেশ্যন ফাইনেন্সিয়েল AI প্ৰম্পট ইঞ্জিনিয়াৰিং বিজনেছ কমিউনিকেশ্যন এই স্কিলবোৰ শিকে তেন্তে তেওঁ আগতকৈ বহু বেছি মূল্যৱান হৈ উঠিব একেদৰে এজন এছামিজ লিটাৰেচাৰ ষ্টুডেণ্টে AI কণ্টেণ্ট ক্ৰিয়েশ্যন ডিজিটেল ষ্টৰী টেলিং ট্ৰান্সলেশ্যন টেকনলজি লেংগুৱেজ AI এইবোৰ শিকিলে তেওঁৰ কেৰিয়াৰৰ নতুন দুৱাৰ মুকলি হ'ব পাৰে ভৱিষ্যতত ডিগ্ৰী শেষ নহ'ব ডিগ্ৰীৰ সংজ্ঞাহে সলনি হ'ব এইখিনিতে এটা গুৰুত্বপূৰ্ণ কথা ক'ব বিচাৰিছোঁ আমি বহু শিক্ষাৰ্থীক এটা ভুল কৰি থকা দেখোঁ তেওঁলোকে ভাবে ডিগ্ৰী শেষ হ'লে কেৰিয়াৰ আৰম্ভ হ'ব কিন্তু AI যুগত লাৰ্ণিং কেতিয়াও শেষ নহয় এই কাৰণে নামামি ব্ৰেইন একাডেমী আৰম্ভ কৰিছে নামামি ক্ৰিয়েটৰ ইকনমি ফাউণ্ডেশ্যন কোৰ্স এইটো কোনো সাধাৰণ ভিডিঅ' এডিটিং কোৰ্স নহয় AI যুগৰ ফিউচাৰ কেৰিয়াৰ ৰোড মেপ ইয়াত আপুনি শিকিব AI প্ৰম্পট ইঞ্জিনিয়াৰিং ভাইৰেল স্ক্ৰিপ্ট ৰাইটিং AI ফিল্ম মেকিং সোশ্যাল মিডিয়া এলগৰিদম পাৰ্সোনেল ব্ৰেণ্ডিং ডিজিটেল বিজনেছ এফিলিয়েট মাৰ্কেটিং ব্ৰেণ্ড ডিলছ আৰু AI ব্যৱহাৰ কৰি নিজৰ জ্ঞানক ইনকামলৈ কেনেকৈ ৰূপান্তৰ কৰিব পাৰি সেই বিষয়সমূহো এই কোৰ্সে সাঙুৰি লৈছে আমাৰ লক্ষ্য কেৱল কণ্টেণ্ট ক্ৰিয়েটৰ বনোৱা নহয় অসমৰ যুৱ প্ৰজন্মক AI যুগৰ প্ৰফেশ্যনেল ডিজিটেল এণ্টাৰপ্ৰেনাৰ হিচাপে গঢ়ি তোলা কাৰণ আগন্তুক সময়ত কেৱল চাকৰি বিচৰা মানুহ নহয় চাকৰি সৃষ্টি কৰা মানুহৰ প্ৰয়োজন বেছি হ'ব ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দিয়া লিংকত ক্লিক কৰি আপোনালোকে নামামি ক্ৰিয়েটৰ ইকনমি ফাউণ্ডেশ্যন কোৰ্সত এনৰোল কৰিব পাৰে
এতিয়া আমি পুনৰ উভতি আহিছো আমাৰ ভিডিঅ'ৰ মূল বিষয়টোলৈ। প্ৰশ্নটো হ'ল আজিৰ ষ্টুডেণ্টে কি কৰিব? মোৰ মতে 5টা স্কিল এতিয়াৰ পৰা শিকিবলৈ আৰম্ভ কৰক। প্ৰথমটো হৈছে AI লিটাৰেচি। AI কেনেকৈ কাম কৰে সেইটো বুজক। দ্বিতীয়টো হৈছে কমিউনিকেশ্যন স্কিল, কাৰণ AI লিখিব পাৰে কিন্তু মানুহক অনুপ্ৰাণিত কৰিব নোৱাৰে। তৃতীয়টো হৈছে প্ৰব্লেম সলভিং, যি মানুহে প্ৰব্লেম সলভ কৰিব পাৰে তেওঁক AI ৰিপ্লেচ কৰিব নোৱাৰে। আৰু চতুৰ্থটো হৈছে ডিজিটেল স্কিল, কাৰণ ভৱিষ্যতৰ প্ৰায় প্ৰতিটো কেৰিয়াৰ ডিজিটেল হ'ব। আৰু পঞ্চমটো হৈছে কণ্টিনিউৱাছ লাৰ্ণিং। ডিগ্ৰী শেষ হ'লেই শিক্ষা শেষ, এই ধাৰণাটো AI যুগত সম্পূৰ্ণ ভুল। চীনৰ এই সিদ্ধান্তটোৱে কেৱল ডিগ্ৰী বন্ধ কৰা নাই, ই সমগ্ৰ পৃথিৱীলৈ এটা শক্তিশালী বাৰ্তা প্ৰেৰণ কৰিছে। ভৱিষ্যতৰ শিক্ষা, ভৱিষ্যতৰ চাকৰি আৰু ভৱিষ্যতৰ অৰ্থনীতি ইয়াৰ সৈতে জড়িত। হয়তো আগন্তুক 10 বছৰত সফল মানুহ সেইজন নহ'ব যাৰ ওচৰত আটাইতকৈ ডাঙৰ ডিগ্ৰী আছে। সফল হ'ব সেইজন যিজনে নতুন স্কিল শিকি থাকিব, যিজনে AIক ভয় নকৰি AIক নিজৰ সহযোগী বনাব। তেওঁহে এই পৃথিৱীত বৰ্তি থাকিব। মনত ৰাখিব, AI আপোনাৰ কেৰিয়াৰ শেষ কৰিবলৈ অহা নাই। AI আহিছে আপোনাৰ কাম কৰাৰ ধৰণ সলনি কৰিবলৈ। যদি আপুনি সময়ৰ লগে লগে নিজকে সলনি কৰিব পাৰে, তেন্তে AI যুগ আপোনাৰ বাবে জীৱনৰ আটাইতকৈ ডাঙৰ সুযোগ হ'ব পাৰে। আপোনাৰ মতে ভাৰতেও চীনৰ দৰে শিক্ষা ব্যৱস্থাত ডাঙৰ পৰিৱৰ্তন আনিব লাগেনে? আপুনি এতিয়া কি পঢ়ি আছে? BA, BCom, ইঞ্জিনিয়াৰিং, মেডিকেল নে আন কিবা? কমেণ্ট ছেকশ্যনত নিশ্চয় লিখিব। ভিডিঅ'টো আপোনাৰ বন্ধু, ভাই ভনী আৰু কলেজ গ্ৰুপত শ্বেয়াৰ কৰক, কাৰণ হয়তো এই ভিডিঅ'টোৱে কাৰোবাৰ কেৰিয়াৰ বচাব পাৰে। AI, ছায়েন্স, ফিউচাৰ কেৰিয়াৰ আৰু বিশ্বমানৰ ৰিচাৰ্চ বেছড ডকুমেণ্টাৰী সহজ অসমীয়াত চাবলৈ নামামি ব্ৰেইন একাডেমি ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। নতুন স্কিল শিকক, AIক বুজক আৰু ভৱিষ্যতৰ বাবে আজিয়ে নিজকে প্ৰস্তুত কৰক। ধন্যবাদ। জয় আই অসম।